আৰু এতিয়া আপোনালোকে চাই লওক কুলিয়া ভিউ। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল মাদাৰ টাইম ব্লগছ। আৰু আপোনালোকে জানে আমাৰ অসমত কিমান ধুনীয়া, আমি অসমত থাকি যাম, আপোনালোকে অসমৰ জেগাবিলাক নেদেখুৱাই আমি কি দেখুৱাম। সেইকাৰণে আজি বহুত ৰ'দ দি আছে, সেইকাৰণে আজি আপোনালোকক দেখুৱাই দিওঁ আমাৰ অসমৰ এটা বহুত সুন্দৰ নজাৰা। আৰু এতিয়া আমি যাই থাকোঁ ব'লক। তো এতিয়া আমি যাই আছোঁ নদী পাৰে পাৰে, আৰু চাগে নদী পাৰ পুৰা খেতি কৰিছে, ধানৰ খেতি কৰিছে ইয়াত। আৰু এতিয়া আমি পুৰা নদী পাৰে পাৰে যাই আছোঁ বৰম্বলৈ। তো এতিয়া আমি পাই গলো ছেকেণ্ড শৰাইঘাট দলং। এই পুৰা চাহ পুৰা শৰাইঘাট দৰে বনাই গৈছে, আৰু এইখন শৰাইঘাট দলং নহয়, এইখন বৰম্বৰ দলং। আৰু এইফালে বৈ গৈছে পুঠিমাৰী নদীটো, আৰু এইটো হৈছে পুঠিমাৰী নদী। আৰু এতিয়া আমি যাই আছো তালৈ চাওঁকে, এইখন পাহাৰ, এতিয়া আমি তালৈ যাই আছো। আৰু পাহাৰত যাৰ আগতে আমি অলপমান কুঁহাৰৰ ৰস চাই লওঁ প্ৰথমতে ইয়াত। আৰু এতিয়া আমি আহি পালোঁ বৰম্বৰ হিলটপ। আৰু এতিয়া লেখা আছে চাওক, শিখৰা ৰহাম তৰণ সিদ্ধশ্ৰাম হিলটপ বৰম্বৰ। আৰু এতিয়া আমি আৰু চিৰি ওপৰলৈকে যাম। আৰু এতিয়া এইগিলাখান প্ৰকাশ চিৰি হয়, আৰু এইফালে চাওক, আৰু এইফালে মাটি হয়। আৰু আপোনালোকে আহে কি বৰষুণ বতৰ নাহিব, বহুত দিছি হয়, কাৰণ বৰষুণ বতৰ বহুত পিছল আহিলে পাহাৰৰ জেগা মাটি না। আৰু এতিয়া এখন পাহাৰখন হ'ল 300 মিটাৰমান হয়, আৰু এতিয়া আমি 100 মিটাৰমান আহি পালোঁ। এতিয়া আৰু 200 মিটাৰমান এইটো ৰাস্তাৰে যাব লাগিব। আৰু আপোনালোকে চাওক না কি সুন্দৰ এটা সেউজীয়া ভিউ, চাই লওক আপোনাৰ কি সুন্দৰ জেগা। আৰু এতিয়া আমি ওপৰলৈকে এতিয়া আমি যাই থাকোঁ। আৰু আপোনালোকে দেখা পাইছে চববিলাক গাছগিলা বনগিলা, আৰু একচুৱেলি গাছ এইগিলাখান বন নহয়, এইটো হ'ল চিটমঙলা পাহাৰ। সেইটো আৰু আপোনাৰ শুনিছে গম পাব বঢ়িয়া বাজ হয়। আৰু আপোনাৰ ঘৰত যে ব্যৱহাৰ যে কৰা ঘৰ মচিলে চিটমঙলা গাছ, ইহৰ পৰা বনোৱা হয় চিটমঙলা। আৰু আমি বহুত জেগা উঠি আহিলোঁ, আৰু তাতে বহুতবিলাক জেগা যাব আছে, কাৰণ বহুত এখানতে হাতে গৰম লাগিছে, আৰু বহুত যাব আছে। এতিয়া আমি যুঁজটো আছে পুৰা, এতিয়া আমি যাই থাকিম ব'লক। এটা এখন ফিল্ডৰ বিচনা আছে, আপোনালোকে এটা আহিবলৈ টুপ মাৰি আৰু, কাৰণ এতিয়া আমি টুপি নামাৰোঁ, এতিয়া আমাৰ পুৰা যুঁজ আছে। এতিয়া আমি পুৰা মন্দিৰটো আহিলে যাই থাকোঁ ব'লক। আৰু এতিয়া মন্দিৰটো পামেই আৰু বেছি দেৰি নাই, আৰু আমি আকৌ চিধাই ওপৰলৈ এতিয়া বৰ্তমান যাই আছোঁ ব'লক। আৰু এতিয়া আমি পাহাৰৰ ওপৰলৈ আহি পালোঁ, আৰু এইটো হৈছে দামোদৰ মন্দিৰটো। আৰু মন্দিৰটোৰ কাষতে ইয়াতে পানী বটল ৰখা হৈছে, কাৰণ কি ইয়াতে আপোনালোকে আহিলে ইয়াতে পানী খাব পাৰে। আৰু আমি মন্দিৰত ইয়াতে খুৰাও লগ পালোঁ, আৰু খুৰাই ইয়াতে মন্দিৰটো চাওঁ চিতা কৰে। খুৰা আপুনি ইয়াতে ৰাতি থাকে নেকি? মই ৰাতিও থাকোঁ, আমাৰ ইয়াতে আহাৰ 32 বছৰ হ'ল, আৰু মই নিজে অহা নাই, মোক এই চই গোহাঁয়ে লৈ আহিছে ঈশ্বৰে। আৰু আপুনি এইগিলাখান যে পিনটো যে গাঁঠি আছে, আপুনি গাঁঠি আছে? মই নিজে গাঁঠি আছোঁ। এতিয়া আপোনালোকে চাওক, এতিয়া মিস্ত্ৰী নাই, নিজে গাঁঠি আছে বাবাজনে। আৰু ইয়াতে বাবাজনে আমাৰ কাৰণে পানী আনি থৈ দিয়ে ইয়াত, চাওক তলৰ পৰা কৰে বুলি ইয়াত আনি থৈ দিয়ে পানী। আৰু আপোনাৰ যে আপুনি পাহাৰৰ ওপৰত আপোনাৰ এটা বস্তু চাব লাগিলে, চাওক এইটো ফিক্সৰ গাছ হয়, চাব পাৰে ইয়াৰ ফিক্সৰ গাছ। আৰু এই পাৰ এটা যদি আপোনালোকে শুনি পেলাই চাই, পুৰা ভিক্সৰ দৰে পাই আছে, ভিক্স দিব নহয় ভিক্সৰ গাছ হৈছে। আৰু তেওঁ আগত দেখি দেখুৱাই দি আছোঁ, আৰু বহুত এতিয়া চিত্ৰ গাছে চাব পাৰে। আৰু এইটা বহুত কাটে হয়, আৰু আপোনালোকে এতিয়া গম নাপায়, ঘৰত দিলে গম পাব, এতিয়া পানী মাৰি দিওঁ গম পাই দিয়ে কেনেকুৱা কাটে, এতিয়া একো চিলি পাব। আৰু এতিয়া চাওক, আৰু এইটো বহুত শিল হয়, আৰু ইয়াতে পুৰা ইয়াতে কিবা কাম কৰি আছে ইয়াতে। আৰু এতিয়া আমি ইয়াতে আপোনাক দেখুৱাই দি আছোঁ, দিছ ইজ ভিউ পইণ্ট, এই চাই লওক পুৰা সুন্দৰ। আৰু আপোনালোকে আৰু এই চাওক না এবাৰ কি সুন্দৰ সেউজীয়া সেউজীয়া গাছ, চাওক না গাছ কি সুন্দৰ সেউজীয়া থয় আমাৰ অসমখন। আৰু গাছ সেইকাৰণে আমাৰ কুচুম অসমখন সোণৰ অসম বুলি কোৱা হয়। আৰু গাছ এইফালে চাওক গাইজ, পুৰা এখন হৈছে আমাৰ হাজো কুৱামুখৰ পাহাৰ, আৰু এই এইফালে আছে আমাৰ বৰম্বৰখন, আৰু চাবলৈ এইখন হৈছে আমাৰ বৰম্বৰ। আৰু এই যোনটো এই নদীটো বৈ গৈছে, এইটো হৈছে আমাৰ পুঠিমাৰী নদীটো। আৰু আপোনালোকে যে ভূটান আৰু চেৰামতী যায় তাতে আপোনালোকৰ মেঘ আৰু মেঘৰ ফিল্মটো হয় পাহাৰৰ। আৰু ইয়াতে আমাৰ বৰম্বৰ পাহাৰত আহিলে ইয়াতে আপোনাৰ ৰ'দ দিলে আপোনাৰ ৰ'দ ৰ'দ নালাগে, আৰু বতাহ গৰমত ঠাণ্ডা দিনটো ঠাণ্ডা নাই, কাৰণ কি ইয়াতে ৰ'দটো মাৰি আছে, বতৰ হৈছে পুৰা অকণমান গৰম ঠাণ্ডা পুৰা মিহি হৈছে, কাৰণে ইয়াতে বহুত বহিৰত ভাল লাগে হয়। আৰু আপোনালোকে আহিব পাৰে, ইয়াতে বহুত সুন্দৰ ঠাই হয়, আৰু আপোনালোকে আহিব। আৰু এতিয়া আপোনালোকে চাই লওক পুৰা ভিউ। ভিডিওটো এখন বিছ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, নটিফিকেশ্যন ছাবস্ক্রাইব কৰি দিব। বাই বাই।